হাই হেল্ল' গাইজ মোৰ অসমবাসী ৰাইজ আপোনালোকে চাই আছে DK টেকনিকেল ফাৰ্মিং মই আজি আকৌ নতুন অন্য এটা ভিডিঅ' লৈ আপোনালোকৰ মাজলৈ নতুন এটা উপস্থাপন কৰিবলৈ আহিছোঁ ভোট জলকীয়া কিছু বেমাৰৰ ওপৰত যেটো মই একাধিক ক্ৰমে মই ভিডিঅ' দি আছোঁ দি থকা সত্ত্বেও আজি মই নবনাওঁ বুলি ভাবিছিলোঁ মই পৰৱৰ্তী ভিডিঅ'ত কৈছিলোঁ ভোট জলকীয়া ভিডিঅ' আৰু মই নিদিম চাগে সম্পূৰ্ণ প্ৰায় দিয়া হৈছেগে এই সত্ত্বেও মোৰ কিছুমান ফোন কল আহি আছে অনবত এটা নতুন বেমাৰ বুলি ক'ব লাগিব আগতে হৈছিলে যদি বেমাৰটো খুব কমেই আছিলে এইবাৰ খুব অত্যন্ত বেছি হৈছে বেছি হোৱা মেইন কাৰণটো হ'ল কাৰণটো আপোনালোকক কৈ আছোঁ তাৰ আগতে লাইক কমেণ্ট শ্বেয়াৰ চেনেলটো ছাবস্ক্ৰাইব কৰি লওক পাৰিলে লগৰ দুজ মানুহবিলাকক শ্বেয়াৰ কৰিব যে ভিডিঅ'টোৰ পৰা তেওঁলোকে অকণমান উপকৃত হ'ব পাৰে আৰু মোকো আপোনালোকে ছাপোৰ্ট কৰক আগন্তুক আহি থকা দিনত যেন মই আপোনালোকক এনেধৰণে ভিডিঅ'বিলাক দি অকণমান আৰ্থিক হ'লেও অকণমান হ'লেও শিকাব পৰাকৈ আপোনালোকৰ পৰা মৰম ল'ব পৰাকৈ ময়ো দিব পৰাকৈ ছাপোৰ্ট কৰক কিছুদিনৰ আগত কি হ'ল আমাৰ অসমত পূৰা শিল পৰিলে আৰু শিল পৰা স্বত্বত কি হৈছে আমাৰ গোটেই অসমতে পৰিছে যিহেতু শিল পৰাৰ পিছৰ পৰা অত্যন্ত বেমাৰটো বেছি হৈছে যিকোনো মানে ফাংগাছ হওক আপোনাৰ যিকোনো বেমাৰ অত্যন্ত বেছি হৈছে আৰু যদি বেমাৰ এক আমি দুই এতিয়া আমি বেমাৰৰ লগত যুদ্ধ কৰিব লাগিব এজন কৃষকে এক নম্বৰ যুদ্ধ কৰি জিকিব পৰাজনহে এজন কৃষক হাৰি দিলে নহ'ব আপুনি এবাৰ হাৰিছে দুবাৰ কৰক দুবাৰ হাৰিছে তিনিবাৰ কৰক আৰু 4 নম্বৰ বাৰত আপুনি ছাকচেছফুল হ'ব 2 নম্বৰ বাৰত আপুনি ছাকচেছফুল হ'ব খালি অকণ নিজেও প্ৰেক্টিকেলি কিছুমান চাব গছজোপা চাব বেমাৰটো চাব আয়ত্ব নিজেও কৰিবলৈ অলপমান আপোনালোকে ল'ব এতিয়া মূল কথাটো হৈছে কি বেমাৰটো অত্যন্ত বেমাৰটো হৈছে কি আপোনাৰ হঠাৎ এজোপা ভোট জলকীয়া গছ মৰি গৈছে মৰি যোৱা তাৰ লক্ষণবিলাক এনেকুৱা ধৰণৰ হয় প্ৰথমতে আপোনাৰ আগৰ পাতকিখিলা কোলা স্পট বহে ফুট আৰু লাষ্টত পাতখিলা আপুনি হাতেৰে চুই বা এনেকৈ হাতেৰে লৰিলে পাতখিলা সৰি পৰে সেনেকুৱাকৈ এটা আপোনাৰ প্ৰথম দেখা দিয়ে আৰু এটা দেখা দিয়ে আপোনাৰ মাটি আৰু ওপৰত যিটো জইন অংশ আছে জইন অংশটো আপোনাৰ কোলা পৰি গেলি যায় আৰু গেলি গৈ ডালটো ছিগি পৰি গছজোপা মৰি যায় আৰু এটা আছে কি একেদিনাই সম্পূৰ্ণ গছজোপা লেৰেলি যায় আপুনি ভাবিব নোৱাৰে যে গছজোপাত বেমাৰ নাই বুলি ভাবিব কিন্তু আপুনি ৰাতিপুৱা গৈ চাবগৈ গছজোপা কিন্তু আপোনাৰ সম্পূৰ্ণ বেমাৰ লাগি মৰি গৈছে সেই বিকল্পখিনি মই যেতিয়া দেখিলোঁ মই চাই চিতি মই গম পালোঁ এটা আমাৰ যিখিনি ঔষধ মই এতিয়া আপোনালোকক ব্যৱহাৰ কৰিবৰ কাৰণে অতিমধ্যে আগন্তুক আহি থকা ভিডিঅ'ত মই দিছোঁ সেই দি থকা ভিডিঅ'খিনি কেইটামান ঔষধ মই সেই একেখিনি ঔষধে এটা ছিষ্টেমত যদি আকৌ ব্যৱহাৰ কৰা যায় আপোনাৰ সেই বেমাৰটোৰ পৰা আপুনি হাত সাৰিব পাৰিব ধুনীয়াকৈ এটা ফাংগাছেই হয় সেইটো ৰুট ফাংগাছ আপোনাৰ ৰুট ফাংগাছ মানে হ'ল আপোনাৰ হিপাৰৰ পৰা সদ্যহতে বেমাৰটো আহে হিপাৰ মানে আপোনাৰ মাটিৰ পৰা আহে যদি আপোনাৰ এক নম্বৰ মাটিটো আপোনাৰ ভালকৈ আপুনি শোধন কৰি লোৱা নাই বা মাটিটোত আপুনি লাগতিয়াল সাৰ জাবৰ দিওঁতে যদি আপুনি ভালকৈ মাটিটো চাহ কৰি শুকাই লোৱা নাই বা মাটিটো আপোনাৰ যদি ভাল নহয় মই আগতো ভিডিঅ'টো কৈছোঁ যে মাটি মেইন আপোনাৰ মাটিডৰা যিমান সুন্দৰ হ'ব আপুনি যিমান ধুনীয়াকৈ বনাই ল'ব পাৰিব আপোনাৰ ভোট জলকীয়া গছজোপাৰ কাৰণেও ইমান সুন্দৰ হ'ব যে কি নহওক যিহেতু এতিয়া মাটি সুন্দৰ কৰি ভোট জলকীয়া মাটি বনাই গছ ৰোৱা সময় ভোট জলকীয়া নাই এতিয়া ফল চিঙা সময় এতিয়া হ'ল ডাইৰেক্ট বিকা সময় সেই বিকা সময়তো খুব বেমাৰটো আমনি কৰিছে চিলিৰ কাৰণেতো মোক কৈছোঁ আপোনালোকক আপোনাৰ পেষ্ট কিলাৰ বা কট গাৰ্ড এই দুটা ঔষধে আপুনি ব্যৱহাৰ কৰিব পাৰে চিলিৰ কাৰণে আপুনি যদি কণ্টিনিউ 3 ৰাউণ্ড ব্যৱহাৰ কৰি দিয়ে আপুনি চিলিৰ পৰা হাত সাৰিব পাৰিব এইটো 100% ৱাৰেণ্টি হোৱাৰ কাৰণে মই কৈছোঁ একো অসুবিধা নাই আপোনালোকে ব্যৱহাৰ কৰিব 100% জৈৱিক হয় চিলিৰ কাৰণে খুবেই ভাল চিলি পোকৰ কাৰণে খুবেই ভাল চিলিটো কোনো বেমাৰ নহয় এবিধ পোকে আক্ৰমণ কৰে আৰু সেই পোকে আক্ৰমণ যেতিয়া আগৰ অংশত কৰিব আৰু তেতিয়া কি হ'ব আপোনাৰ গছজোপা পাতখিলা মেউনা হ'ব না আপোনাৰ নাওখনৰ নিচিনা হয় মই পৰৱৰ্তী ভিডিঅ'ত কৈছোঁৱেই যদি নাই চোৱা আপোনাৰ ডিছক্ৰিপশ্যনত লিংক দি থোৱা আছে আপোনালোকে চাব সেইকেইটা ভিডিঅ' সম্পূৰ্ণ চাই ল'ব আৰু এইখিনিতে এটা কথা কৈছোঁ আপোনালোকে মাজতে মই কথা এষাৰ কৈ দিছোঁ মালচিং পেপাৰ সকলো কৃষকে মোক কিছুমানে ফোন কৰি সোধে দাদা মালচিং পেপাৰটো কেনেকৈ পাম বা ক'ত কিনিম এইটো ভিডিঅ' যদি আপোনালোকে চাই মালচিং পেপাৰটো আপোনাক কিনিবৰ কাৰণে চিন্তা কৰিব নালাগে ডিছক্ৰিপশ্যনত লিংক দি থোৱা আছে ডাইৰেক্ট ফ্লিপকাৰ্টৰ ডাইৰেক্ট লিংকত গৈ আপোনাৰ হিচাপৰ আপোনাৰ যিমানটো জোখৰ আপুনি অনলাইন কৰি আনি ল'ব পাৰে আপুনি যেতিয়া কিনিব 30 মাইক্ৰনৰ কিনিব 25 মাইক্ৰনটো অলপ পাতলা হয় অকণ অসুবিধা হয় আৰু মালচিংটো আপোনাৰ দিলে ফাইদাটো বহুত আছে ক'বলৈ হ'লে ভিডিঅ'টো মোৰ 1 ঘণ্টামান লাগি যাব ফাইদাখিনিৰ বিষয়ে সেইখিনি নকওঁগৈ তেওঁ দুটামান মই কৈ দিছোঁ মালচিংটো দিলে 1 নম্বৰ আপোনাৰ মাটিৰ যিটো গুণাগুণৰ জেক থাকে পানী জেকটো ৰাখিব 2 নম্বৰত আপুনি কোনো নিয়নি কৰিবলগীয়া নাই 3 নম্বৰটো হ'ল আপোনাৰ যিটো জলবায়ু মাটিৰ লগত সংযুক্ত সেই জলবায়ুটো সুন্দৰ কৰি ৰাখে আৰু 4 নম্বৰ হ'ল আপোনাৰ অধিক বৰষুণ দিলে আপোনাৰ
মাটিত ফাংগাছটো নালাগে, মাটিৰ পৰা ফাংগাছটো আহিব নোৱাৰে। একচুৱেলি বৰষুণৰ পানীতে মালচিঙৰ ভিতৰত তিতিব নোৱাৰে, নিতিয়াৰ ফলত আপোনাৰ কি হয় মাটিটো শুকান টাইপৰ ফৌফৰীয়া হৈ থাকে। মই খাটি অসমীয়াত কৈছোঁ, ফৌফৰীয়া হৈ থাকে, সেইবাবে আপোনাৰ ফাংগাছটো আহিব নোৱাৰে। মালচিঙত বহুত ফাইদা আছে। আৰু মালচিংটো যেতিয়া আপোনালোকে মাটিত দুটেজকৈ পাৰিব তেতিয়া আপুনি সদায় ক'লা ছাইডটো ওপৰলৈ দিব আৰু যিটো চিলভাৰ কালাৰ সেইটো তললৈ দিব। সেইটো আপোনালোকে খুবেই মনত ৰাখিব। আৰু তাৰটো যদি আপোনালোকে বুজি নাপায় মোলৈ এটা ফোন কল কৰি ল'ব। লাইক কমেণ্ট শ্বেয়াৰ, চেনেলটো ছাবস্ক্ৰাইব কৰা নাই হয়নে? নাই কৰা। মই জানো নহয়, ভিডিঅ'টো চাই লাহেকৈ পঠিয়াই দিয়ে, ফোন নম্বৰলৈ ফোনো কৰি দিয়ে, ছাবস্ক্ৰাইব নকৰে। ক'তনো কৰিব ন? মই এনেই চিঞৰি ফুৰিছোঁ, ছাগলীয়ে চিঞৰা আগতে আপোনালোকৰ লাভ হ'বলৈ নাই চিঞৰা, মোৰহে লাভ হ'ব এতিয়া। কিন্তু লাভ যদি আপোনালোকে ভালকৈ চায় আপোনালোকেও হ'ব, চিন্তা কৰিব নালাগে। এতিয়া মূল ডাইৰেক্ট মই জেগাত আহিছোঁ। এতিয়া চিঞৰি থাকিলে নহ'বতো, ছাগলীয়ে চিঞৰা আগতে মই শুনি কিমান শুনিব আপোনালোকে। তেওঁ কৈ দিছোঁ অকণমান, মেইন কথাটো হ'ল কি, এতিয়া হঠাৎ যিটো গছ মৰি গৈছে, সেই মৰি যোৱা বেমাৰটো আপোনালোকে একো টেনশ্যন কৰিবলগীয়া নাই। আপুনি সুন্দৰকৈ আপোনালোকে বেমাৰটো ঠিক কৰিব পাৰিব। কিন্তু এটা তাৰ আগত আপোনালোকে গছজোপা চাব। যদি মালচিং কৰিছে গছজোপাৰ পুলিটো গুৰিটো পাৰিলে আপুনি অকণ নিয়নি কৰি হাতে গুৰি মাটিটো কোমল কৰি, টান হৈ থাকে, কোমল কৰি দিয়া ব্যৱস্থা কৰিব। আৰু ব্যৱস্থা কৰি দিয়াৰ পিছত মই যিসকলে এতিয়া ব্যৱহাৰ কৰি আছে তেওঁসকলৰ মোৰ মতে হঠাৎ এই ব্যৱহাৰ কৰাৰ পিছত বেমাৰটো নাই হোৱা, কিন্তু আহি যাব পাৰে। আপোনালোকে সতৰ্ক হ'ব, কিন্তু বতৰ খুবেই বেয়া। সেইকাৰণে পিলান চেবাটো যদি যিসকলে নিছে, এই পিলান চেবাৰ যিসকলে নিছে, পিলান চেবাৰ প্লাছ এক্টিভ চইল গ'ল, এইটো উল্টাই হৈ আছে নি? উল্টা হৈ আছে দেই, চোৱাই নাই। এই তিনিটা আপোনালোকে এই তিনিটাতে আপোনাৰ গছটো মৰি যোৱাটো আপুনি নিয়ন্ত্ৰণ কৰিব পাৰিব, কোনো অসুবিধা নাই, সুন্দৰকৈ নিয়ন্ত্ৰণ কৰিব পাৰিব। কিন্তু এই তিনিটা আকৌ নিয়ন্ত্ৰণ গছত স্প্ৰে কৰাটো বেলেগ আৰু মাটিত ব্যৱহাৰ কৰাটো ইয়াৰ ষ্টাইলটো বেলেগ। কেনেকৈ ব্যৱহাৰ কৰিব আপোনালোকে মাটিত, কিদৰে কৰিব আপোনালোকে, কি কৰিব আপোনালোকে, এইটো মই আপোনালোকক 15 ml মাৰিবলৈ কওঁ, আপোনালোকে 20 ml লওক। 20 ml লোৱাৰ পিছত এক্টিভটো আপোনালোকে 10 ml দিব। এই 10তকৈ ইয়াত 10 mlকৈ ওপৰত আপোনালোকে নিদিব আৰু দিবলগীয়া নাথাকে। আৰু চইল গুলটো আপোনালোকৰ 20 গ্ৰাম আহিব 16 লিটাৰ পানীত, তাৰমানে 20 গ্ৰাম, মই 16 লিটাৰ পানী হিচাপত কৈ আছোঁ, 20 গ্ৰাম আহিব। 20 গ্ৰাম অহাৰ পিছত আপোনালোকে কি কৰিব, ঔষধটো এটা টিঙত পাত্ৰত ধুনীয়াকৈ ঔষধখিনি দি পানীত দি আপুনি 1-1.5 ঘণ্টাৰ কাৰণে ৰাখি দিব। ৰাখি দিয়াৰ পিছত কি কৰিব, আপুনি 1 ঘণ্টা বা 1.5 ঘণ্টাৰ পিছত আপোনালোকে সুন্দৰকৈ মিক্স কৰি তাৰ লগত এটা বস্তু দিব লাগে। তেতিয়াহে আপোনাৰ সম্পূৰ্ণ গছ গুৰি পিনৰ পৰা মৰি যোৱা বেমাৰটো নিয়ন্ত্ৰণ কৰিব। আৰু সেই ঔষধটো কি দিব লাগে আপোনালোকে মোলৈ ফোন কৰিব, নহ'লে হোৱাটছআপ কৰিব, মই তেতিয়াহে ক'ম, নহ'লে নকওঁ। মোৰ এটা ধৰা বন্ধা থাকিব লাগিব ন, ইমান আপোনালোকক আগবাঢ়ি যাবলৈ কৈছোঁ। কি দিব লাগিব, এটা বস্তু দিব লাগিব, সেইটো আপোনালোকে ঘৰতে পাব, ইমান টেনশ্যন নাই। আপোনালোকে খালি ফোন কৰিব, মই কি দিব লাগে লগত কৈ দিম সুন্দৰকৈ। যে কি নহওক আপোনালোকে চিন্তা কৰিবলগীয়া একো কথা নাই। আৰু চিলি পোক হওক, আপোনাৰ ভোট জলকীয়া যিকোনো ফাংগাছ হওক বা আপোনাৰ গুৰি হঠাৎ গছজোপা মৰি যোৱা হওক, সেইখিনি আপোনালোকে টেনশ্যন কৰিব নালাগে। আপোনালোকে ভিডিঅ'টো চাই যদি আপোনালোকে এই ঔষধকেইটা এতিয়াও ব্যৱহাৰ কৰা নাই, ঔষধকেইটা আপোনালোকে কালেক্ট কৰক। যিহেতু অনলাইনত ইতিমধ্যে ঔষধকেইটা ইমান এভেইলেবল হোৱা নাই, গুগলত চাৰ্চ কৰিলে আপোনালোকে ক'ৰবাত পাই যাবও পাৰে। সেইকাৰণে মোৰ লগতো যোগাযোগ কৰিব পাৰে, নহ'লে অন্য মই ফোন নম্বৰ 2-3টা ফোন নম্বৰ দিম ভিডিঅ'ৰ তলত, আপুনি সেই ফোন নম্বৰ কেইটা কথা পাতি আপুনি ঔষধকেইটা নিব পাৰে। দাম বেছি কিন্তু কাম একদম 100% ভাল, জৈৱিক ঔষধ। আৰু এইখিনিতে এটা কথা মই এইখন কওঁ, আপোনালোকে কোনো ডিলাৰৰ পৰা বা কোনো ব্যক্তিৰ পৰা যে ঔষধটো কিনে, সদায় কিন্তু ইয়াৰ উচিত মূল্যটো পিং ৰেটৰ মতে আপোনালোকে নিদিব। ইয়াৰ এটা 7% ডিছকাউণ্ট থাকে, ডিছকাউণ্টটো দিয়াৰ পিছতহে আপুনি ঔষধটো কিনি ল'ব। ডাইৰেক্ট দাম দি আপুনি কিনি নল'ব বোলে এইটো 625 কেতিয়াও নিদিব। আৰু কোনো ব্যক্তিয়ে যদি বা এই ঔষধখিনি নিম বুলি ভাবিছে বা তেওঁলোকে ডিলাৰশ্বিপ ল'ম বুলি ভাবিছে, মই কিহেনো কামুৰিছোঁ, কামুৰিয়ে থাকে, খেতিয়কৰ দেহা যে কি কৰিব, তাকে আপোনালোকে কথা পাতিব পাৰে মোৰ লগত, মই আপোনালোকৰ সুবিধাটো মই কৰি দিম। আৰু যিহেতু 2 নম্বৰ তৰাণীতটো ঔষধখিনি মই পোৱাৰ ব্যৱস্থা ইতিমধ্যে হৈছেগৈ কাম গোলাঘাটবাসীৰ কাৰণে। বাকী ডিব্ৰুগড়, তিনিচুকীয়া, আপোনাৰ নলবাৰী, যোন জেগাতে নহওক ঔষধখিনি মই যিসকলে ফোন কৰি আছে মই যেনেকৈ নহওক দিয়াৰ ব্যৱস্থা কৰি দিছোঁ। আপোনালোকৰ একচুৱেলি মই আপোনালোকক কথা পেলাব নোৱাৰি। আৰু আশা কৰিছোঁ এই ভিডিঅ'টো যদি আপোনালোকৰ ভাল লাগে শ্বেয়াৰ এটা কৰি দিব বিশেষকৈ। আৰু ইতিমধ্যে ভাল লাগিছে, ইউটিউবত বহুত ছাপোৰ্ট কৰিছে, আৰু ইউটিউবৰ পৰা যিখিনি মৰম মই পাব লাগে পাইছোঁ। আৰু আগন্তুক আহি থকা দিনত ময়ো এনেকৈ ভাল ভিডিঅ' দিম বুলি ভাবিছোঁ, নিজৰ বাগানৰ হওক। বহুতজনে মাতি আছে মোক ভিডিঅ' উঠাবৰ কাৰণে, যে আহা মোৰ বাৰীখনলৈ অহা ভিডিঅ' এটা বনাবা আহি বুলি। হয়তো পৰৱৰ্তী সময়ত মই বেলেগৰ ভিডিঅ' হয়তো এটা দুটা ঢালিম বুলি ভাবিছোঁ।
নেক্সট ভিডিঅ' আহি আছে আপোনালোকৰ পটলৰ ওপৰত। পটল খেতি মোৰ যিহেতু আছে, মোৰ কিদৰে এইবাৰ মই কৰিছোঁ, মই কি ঔষধ ব্যৱহাৰ কৰিছোঁ, সকলোখিনি মই দিম। আশা কৰিছোঁ ইমানতে কৈ আজি আপোনালোকৰ মাজৰ পৰা আজি মোৰ মা নাই মানে মা বিয়া এখন আছিলে, পুটকৈ পলালে। আমি ভাইটিয়ে মই আছোঁ, ঘৰ ফাৰ্মো ৰখি আছোঁ, ঘৰ চব বনাই আছোঁ, ফাৰ্মত হোৱাগৈ নাই। আৰু এটা মেইন কথাটো হ'ল কি, এটা মই প্ৰকাণ্ড পলি হাউচ বনাই আছোঁ। ট্ৰেক্টৰ মাটি চাটি উঠাই হৈছে, পকা পোচ বনাই আছোঁ। আৰু পলি হাউচটো বাৰিষা মই বিলাহী, জলকীয়া এনেকৈ অন্যান্য খেতি কৰিবৰ কাৰণে একঠা মাটি এটা মই দুবল পলি হাউচ বনাই আছোঁ। আৰু পলি হাউচটো মই কিদৰে বনাইছোঁ আপোনাৰ নেক্সট ভিডিঅ'ত আপোনালোকক দিম। আৰু যদি আপোনালোকে পৰৱৰ্তী মোৰ ভোট জলকীয়া ভিডিঅ' চোৱা নাই, ডিছক্ৰিপশ্যনত লিংক আছে, আপোনালোকে চাব বুলি আশা কৰি আজি আপোনালোকৰ মাজৰ পৰা এই বিহু বতৰ, বিহু উলগ জনাই, বহাগ বিহু উলগ জনাই মই বিদায় মাগিছোঁ। নমস্কাৰ, জয় হিন্দ।